নমস্কাৰ, আজি পুনৰবাৰ আপোনালোকলৈ লৈ আহিছোঁ আন এখন অসমীয়া ছবিৰ খবৰ। লকডাউন সমাপ্তিৰ পিছত স্তব্ধ হৈ থকা ভালেখিনি ছবিৰ পুনৰ আৰম্ভ হৈছে কাম। আকৌ এবাৰ প্ৰস্তুতি চলিছে একাংশ অসমীয়া পূৰ্ণদৈৰ্ঘ্যৰ ছবিৰ। আচলতে আহিবলগীয়া সময়ত অসমীয়া ভালেসংখ্যক প্ৰত্যাশিত ছবিৰ মুক্তিৰ ইতিমধ্যে যো জা পূৰ্ণগতিত চলিছে। আমি প্ৰায়ে একোজন অভিনেতা আৰু অভিনেত্ৰীৰ এটি ন যুটিক ডাঙৰ অথবা টেলিভিশ্যন পৰ্দাত চাবলৈ উৎসাহিত হৈ থাকোঁ। কিন্তু এইবাৰ ডাঙৰ পৰ্দাত দেখিবলৈ পোৱা যাব দুগৰাকী অভিনেত্ৰীৰ যুটিক। দুয়োগৰাকী প্ৰতিষ্ঠিত তথা বহুল অনুৰাগীৰে পৰিপূৰ্ণ অভিনেত্ৰীৰ আকৰ্ষণীয় যুটিৰ সৈতে আহি আছে এখন অসমীয়া ছবি, নাম গুৱাহাটী ডায়েৰিজ। পূৰ্বতে নিৰ্মিত ৰাম ভটকা হুইস্কে আৰু যি গল্পৰ শেষ নাই ছবি দুখনৰ পৰিচালক প্ৰশান্ত শইকীয়াৰ পৰিচালনাৰে তথা ডক্টৰ প্ৰণীতা শইকীয়াৰ প্ৰযোজনাৰে নিৰ্মাণ কৰি উলিওৱা হৈছে ছবিখন। কাহিনী পৰিচালকগৰাকীৰ নিজৰেই, লগতে ইয়াৰ সহকাৰী প্ৰযোজনা হৈছে প্ৰশান্ত শইকীয়াৰ। পৰিচালক প্ৰশান্ত শইকীয়াৰ দ্বাৰা ইতিমধ্যে পৰিচালিত যি গল্পৰ শেষ নাই ছবিখনে ঘৰুৱা দৰ্শকৰ মাজত মুক্তি লাভ কৰা নাই যদিও ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত লাভ কৰিছে বৃহৎ সংখ্যাত সঁহাৰি। ছবিখনৰ চিত্ৰনাট্য নীল বৰ্মনৰ। আনহাতে জানিব পৰা মতে ছবিখন অহা জুলাই মাহৰ 1 তাৰিখে মুক্তি দিয়াৰ যো জা চলোৱা হৈছে। ওপৰত উল্লেখ থকা অনুযায়ী এই ছবি দুখনত যি দুগৰাকী অভিনেত্ৰী জুটিৰ কথা কোৱা হৈছে সেই দুগৰাকী হৈছে ক্ৰমে উৰ্মিলা মহন্ত আৰু বৰষাৰাণী বিষয়া। ছবিখনৰ কাহিনীভাগত যদিও প্ৰেম সম্পৰ্কৰ কাহিনীৰ উপস্থাপন কৰা হৈছে, তথাপিও এই ছবিখন হ'ব বহুল ড্ৰামাৰে পৰিপূৰ্ণ। প্ৰহৰ প্ৰডাকশ্যন হাউচৰ বেনাৰত নিৰ্মিত ছবিখনত সংযোজিত কবিতাটি হৈছে শিৱানী হাজৰিকাৰ। ছবিখনৰ দৃশ্যগ্ৰহণৰ দায়িত্বত আছে পাপু ডেকা আৰু সম্পাদনা অভিজিত ৰয়ৰ। দৈনন্দিন আমাৰ জীৱনত অথবা জীৱনশৈলীত ঘটি থকা ঘটনা পৰিঘটনাসমূহক লৈ নিৰ্মাণ কৰি উলিওৱা হৈছে গুৱাহাটী ডায়েৰিজৰ কাহিনীভাগ। ছবিখনৰ আন কেইটামান গুৰুত্বপূৰ্ণ চৰিত্ৰত অভিনয় কৰিছে নাজ চুলতানা, উদয়ন দৌৰা, অৰ্ঘদীপ বৰুৱা, ৰঞ্জীৱলাল বৰুৱা, মিণ্টু বৰুৱা, কমল লোচন আৰু মনীষা হাজৰিকাই। ছবিখনৰ নামটোৱে ছবিখনক লৈ উৎকণ্ঠিত কৰি তুলিছে জনসাধাৰণকো। উল্লেখ্য যে নগৰ অঞ্চলত যিসমূহ সম্বন্ধ গঢ় লৈ উঠে সেই সম্বন্ধসমূহৰ বিভিন্ন উঠানামা আদিক কেন্দ্ৰ কৰি নিৰ্মাণ কৰা হৈছে গুৱাহাটী ডায়েৰিজ ছবিখনৰ কাহিনীভাগ। আহিবলগীয়া সময়ৰ এখন সুন্দৰ ছবি হিচাপে পৰিগণিত হওক গুৱাহাটী ডায়েৰিজ। এয়াই জলিউড হাব চেনেলৰ পৰা গোটেই টীমটোলৈ শুভকামনা। ধন্যবাদ।